তালিমি, ও তালিমি, কপৰা আহিলি অ? পিছফালৰ বাকত? নহয় অ, মানে তই কলৈ যাও? আগফালে? ও, তাৰ মানে তই গা ধুবলৈ যাও? নহয়, ভাত বনাবলৈ যাও। হে, তই বৰ ধেমালি কৰ দেই। এই, এই ললিপপ এটা খাবি। আৰু শুনিবলগীয়া কথা নেকি? দীপক খুজিলে যদি দে আকৌ ৰহ নহয়, মই যদি ছাগলী পোৱালিটো হলোহেঁতেন। উহ, এনে মতাটো ছোৱালী মানুহৰ কোচত এটা সপোন দেখে। পানীৰাম, চিনিৰাম, আজি মাৰ্কেট গৰম যেন পাইছো। বুজিছোহে, ৰাতিপুৱা আকৌ তোৰ মুখখন দেখিলো নহয়, কিবা হয়? ভাল হোৱাটোকে কামনা কৰোঁ। দে দে, দুটা ললিপপ দে। আগৰ কিমান আছিল? 13 টকা। 13 × 2 হ'ল 15 টকা। লিখি থবি। আৰু এই দোকানৰ আগৰ তামোলৰ পিকখিনি বেয়া দেখি পানী অকণ আনি মাৰি দিবি, বুজিছ? আজি হপায় মাৰ্কেট গৰমেই হপায়। ছাগলীৰ মুখত এটা, ইপিনে সেই চেনিৰামৰ জেপত দুটা। পিছে চেনিৰামে দুটা যে লৈ গ'ল, কলৈ লৈ গ'ল? খবৰ ভাল? আছো আৰু, ডিঙি দুটা গাটো ওলমাই। ভাত খালি? খোৱাবি নেকি? নহয়, মানে খুৰা খুৰীৰ ভাল। ঘৰ গৈ খবৰ লৈ আহিবি। যাম যাম, কেলে নাযাম? হেৰি, তোৰ গাত একেবাৰে কলা পৰি গৈছে যে, মলি হৈছে নেকি? ঘঁহি চফা কৰি দিবলৈ মন গৈছে নেকি? তোৰ লগত চুপতি মাৰিবলৈ মোৰ সময় নাই, যাওঁ। অ ডালিমি, ডালিমি ৰচোন ৰ, এই তোৰ কাৰণে মই দুটা ললিপপ আনিছিলোঁ, এটা তোৰ এটা মোৰ, খাবি নেকি? এনেকৈ হাঁহি থাকিলেহে ভাল লাগে। হাঁহে হে নাহাঁহে? কি মানে হাঁহে হাঁহে নে নাহাঁহে কচোন? নাহাঁহে। কিহে নাহাঁহে? হাঁহে। কি কাহে বা না কাহে
সহরলে পূজা দেখা বলুই হিরো সাইকেলতে উঠাই লই নিমে সহরলে পূজা দেখা বলুই কলিতাকে বিনত করি খাম স্টুডিও দুয়ুরে কালার ফটো থাম বিয়ে বানি দিয়ে বাপেরে মুলই বিয়া আনিম পলুয়াই লেভেল দেখাবি বনরি মুলই দিয়ে চিঠি জেরি পা প্রস্তুতি লেভেল দেখাবি বনরি মুলই দিয়ে চিঠি জেরি পা প্রস্তুতি উরে গাতা সেতুর খোজুতি রাতি রাতি খুবই জালিম লুসন খানি হাহে নে না হাহে হাহে না হাহে কি হে হাহে না হাহে কি খান্দিছ তোক কম জানো বাদ দে কচোন ক কি খান্দিছ কচোন ক তই মোকো নকনে তোক কব পাৰি তই কিন্তু কাকো নকবি দেই এ নাই নাই মোক তেনেকুৱা বিধৰ পাইছা নেকি নক নক কচোন আমাৰ ককা দুটাই ইয়াতে কেইটামান ৰূপৰ টকা পুতি থৈছিলে মই ভাবিছো তাৰে দুটামান উলিয়াই দোকানখনকে বনাওঁ মাৰ্কেট বেয়াটো তই কিন্তু কাকো নকবি নক দে এ এটা কথা নহয় এই গধূলিখন এইবিলাক শুভকাম কৰিব নাপায় নহয় ৰাতিপুৱাই গা পা ধুই মানে ধূপ ধূনা জ্বলাইহে কৰিব লাগে হা ৰাতিপুৱাই কৰিবি যা হয় নেকি অ তই কৈছ যেতিয়া ঠিকে আছে হ'ব দে হ'ব ৰাতিপুৱাই কৰিবি যা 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 অলক নিরঞ্জন ভিক্ষং দেহি আপনাক মু কি দিম প্রভু তামুল এখনকে হক অলক নিরঞ্জন বাসা তই প্রেমর চিন্তাত ভাগি পড়িছ
আপনি কেনেকে জানিলে প্রভু? মই তোর কপাল খনসায় গম পাইছো তোর প্রেমর গভীরতা কিমান। তেনে প্রভু আরো কোকসুন। অলক নিরঞ্জন বাসা, মই তোর মুখমণ্ডল চাই পড়িব পারিছো তই এগারী সুন্দরীর প্রেমত বলিয়া হয়ে আস। হয় হয় প্রভু, আপনি ঠিক ধরেছে। সুন্দরীর প্রথম আখর তো দ মানে মিন রাখি, আর তোর প কন্যা রাখি। সুন্দরী তোর বাসস্থানের উত্তর উত্তর পূব দিকত বসবাস করে। হয় প্রভু, আপনি ঠিক ধরেছে। প্রভু তামোল এখন দিও নাকি? কিন্তু কিন্তু কি প্রভু? শত্রু আছে। শত্রু আছে? কোন থাকিব পারে? চিনিরাম, হয় প্রভু, কিবা উপায় আছে নে? আছে, কিন্তু খরচা আছে। কম খরচত নহয় জানো? বাসা, তই এই ভোকাতুর বাবাক তামোল দিয়া বাবে মই তোর উপর প্রসন্ন হয়েছো। এয়া ল, তোক মই ফ্রিতে দিছো কাম খেন্দু। কাম খেন্দু? তই ভাল পোৱা সুন্দরীগৰাকীৰ মূৰৰ চুলি অলপ নিজ হাতে কাটি আনি এইখিনিৰ লগত মিহলি কৰি দিবি, আৰু তাই অহা যোৱা ৰাস্তাত ছটিয়াই দিবি। দেখিবি সুন্দরী তোর পিছে পিছে দৌড়ি আছে, দৌড়ি আছে, দৌড়ি আছে। প্রভু কি যে মজা হব নহয় জানো? কিন্তু তই মহিলাৰ ভেকশনত যাব লাগিব, তেতিয়া তোর কোনো বিপদ নাথাকে। এয়া ল, তোক মই রক্ষা কবচ দিলো, তই এতিয়াই যা। সুন্দরী দক্ষিণ পশ্চিম দিকত আছে। হ্যাঁ, তো এটাই যা, নৈর পারত আছে। অলক্ষ নিরঞ্জন, হয় প্রভু, মই তাই দ্বিতীয় লগ ধরবলে যাম নৈর পারত। সাতর মেখেলা আজুর কুটাব লাগিব। আজি নীলাম আছে, চাবা নাযা, মই যাওঁ। রজার ঘটি, এই ঘটিরে রজায় মলত্যাগ করেছিল। এই ঘটির দাম হয়েছে মূল্য 50 টাকা। আছে কোনোবা? আছে? 50 টাকা এক, 50 টাকা দুই, 50 টাকা দুই, 50 টাকা দুই, 50 টাকা দুই, 100 টাকা, 100 টাকা, 100 টাকা, 100 টাকা এক, 100 টাকা দুই, 100 টাকা দুই, 300 টাকা, 300 টাকা, 300 টাকা, 300 টাকা এক, 300 টাকা দুই। আছে কোনোবা? রায় চাক বাড়ি হোক, রায় চাক বাড়ি হোক, চাক বাড়ি হোক, রায় চাক বাড়ি হোক, 300 টাকা দুই। এইটো এটা রজার ঘটি, এইটো ঘটিরে রজায় মলত্যাগ করেছিল। আহক রাইজ, আহক, 500 টাকা, 500 টাকা, 500 টাকা, 500 টাকা রাইজ, আহক রাইজ, আগবাড়ি হোক, 500 টাকা এক, 500 টাকা দুই, 500 টাকা তিনি, 500 টাকা, আহ দাদা, আহ দাদা, লগ দাদা, 500 টাকা, 500 টাকা, লগ দাদা, 500 টাকা ভাগ্য দাদা, 500 টাকা, লগ দাদা, 500 টাকা ভাগ্য দাদা। Thank you.
এইবার আমার স্বয়ম্বরের হরত এখন দাঙিব শ্রী শ্রেণীরাম বরা। বাও হাতে রে হর ধনু দাঙিল করিম মই টুকুরা টুকুরি তোমাক দালিনি বিয়া করাম মই হবা তুমি মোর অর্ধাঙ্গিনী। কণীবোৰত বোলে আজি সোণৰ মহ ওলাইছে, চাৰিওফালে হাহাকাৰ, বহুতে পাইছে, ঢেকেৰি গমে নাপাও, দে দে সোনকালে দে। কি লাগে? কণী এক দিমা। কণী? অ কিহৰ কণী? কৰ কণী? কাৰ কণী? নেতা এইকেইটা বিক্ৰীৰ কাৰণে নহয়, বুজিছ, এইকেইটা মোৰ ঘৰত আলহী আহিব সিহঁতৰ কাৰণে। ধেমালি কিয় কৰ? দেচোন দে, মই ধেমালি কৰা নাই, যা নেপা, এইকেইটা কণী নেপা, দিলি নহয় জেংটো কৰি, মই আকৌ বজাৰত যাবলৈকো বিচাৰি, যা বজাৰত যা। মোৰ দোকানত আহিলে নহয়, মোৰ দোকানখন একেবাৰে পিটিপন পিটিপন হেন লাগে, বুজিছ, আৰু মোৰ মনটো একেবাৰে তোৰ হেই পবিত্ৰ অপবিত্ৰ হেন লাগে। এনে এইটো বৰ কথা ক'বলৈ শিকিছ, এজনী চপাই নল কিয়? তাকেতো ভাবিছো। অ ডালিবি, শিলি পাণ এখন খাবি, একেবাৰে ধুনীয়া মিঠা পাণ, হেই তোৰ গুলকণ দিয়া চেনিকুটি দিয়া খাবি পাণ, মৰমতে দিয় যদি দে। দিম দিম, ৰ চালা, কুকুৰৰ পোৱালীৰ প্ৰেম নাচাও কিয়? পাণ খুৱাবলৈ আহিছে, পাণ পাণটো মোৰ লগতো আছে, মোৰ লগতো আছে। ডালিমি, হাৱা খাবলৈ আহিছ? তোক কেলে, মই হাৱাও খাব পাৰোঁ, পানীও খাব পাৰোঁ, চেনিও খাব পাৰোঁ। এই পাণ এখন আছে, খাবি নেকি? স্পেচিয়েল আজি দেখোন দুইটাই বৰ ৰোমান্টিক হৈ আছ, এ দে দুইখনকে খাই থওঁ আৰু। পানী চেনি, ঘৰত ভাল? তোৰ ভাল?
তোর বেশি ভাল দে মুরাসকুদার এ তুই হে বেশি ভাল তুই হে ভাল এ তুই ভাল দে তোর ভাল দে এ তুই ভাল দে তোর ভালো এ তুই ভালো তোর ভালো এ তুই ভালো তোর ভালো তোর ভালো হে তে কা তুই ভাল তোর ভাল তোর ভাল তোর ভাল তোর ভাল তোর ভাল এ তুই ভাল তোর ভাল তোর ভাল তোর ভাল মোরা থালা গেমি সাথে লেখা লাগি বড় নদী
তাকেতো আমি দুটাই ৰান্ধিলো আৰু জ্যোতিটো পালে বঙালে তাই আৰু এইখন গাঁৱত কেতিয়াও নাহে সব তোর কারণে হয়েছে মোর কারণে হয়েছে তই হে ললিপপ খাও থা তই কেবা যেন দুটা দুটা ললিপপ খাওয়া মই তাই নুখা তাই নুখা খিলি পান জ্যেষ্ঠ মধু গুলকন হে কুলক্ষণি জিনে কিবা এটা করব বলে মই জানিছিলো মই আর এখন গাঁত না থাকু তই চাই থাক মই গুয়াহাটি যাম আর মই তাত গই দালিমিত গই ধুনিয়া ছোৱালী বিয়া করে লৈ নিম চাই থাক তই চাই থাক মই তোক কৈ দিলো গাড়ি যাব টাইম হলে গই থাকো দে ইয়াত থাকিনো কি হব গুৱাহাটীতে গৈ কিবা এটা করো তই চিন্তা নকৰিবি মোৰ একো নহয় খবৰ চবৰ দি থাকিবি দেই দিম নহয় চিঠি দিম নহয় তই মাত্র তোর দোকানখন ভালদরে চাবি আৰু আৰু সেইজনীৰ কাৰণে আমাৰ মাজত যে কিবা এটা হৈছিল তই সেইবিলাক পাহৰি যাবি দেই কথা কব আহিছ তোর কিমান আছিল বাকি 15 টকা এ হব দে এই এটা কাম কর হ্যাঁ এই তুই এইটো সানা প্যাকেট আর একটু বিস্কুটের প্যাকেট হ্যাঁ আর এইটো তোর পানির বটল গরম করে আনিছো খাবি দেই হব দে মই কিবা সুর লওয়া নাকি আর এ ল টকা এখন তোর দরকার হব পারে হে নালাগে নালাগে মোৰ তাত আছে নহয় নালাগে ল ক লাগিব পারে নহয় এখন কি না একো নহয় চাও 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 যাওঁ দে মোৰ দেৰি হৈছে বাছ আহিছে দাদা অলপ মাত দিব নেকি মই মানে গাঁৱৰ পৰা আহিছোঁ পৰমেশ্বৰ বৰা মোৰ মামা হয় সম্বন্ধীয় শিলপুখুৰীত থাকে আপুনি বাৰু চিনি পায় নেকি দাদা অলপ মাতিব নেকি অলপ মানে মই গাঁৱৰ পৰা আহিছোঁ মোৰ মামা থাকে ইয়াতে সম্বন্ধীয় পৰমেশ্বৰ বৰা আপুনি চিনি পায় নেকি Allah kadar bak mustasil.
চিন্তা। মই গাঁৱৰ পৰা আহিছোঁ, পৰমেশ্বৰ বৰাক বিচাৰি আছো, মোৰ মামা হয়। আপুনি চিনি পায় নেকি? নাপায়? দাদা অলপ শুনকচোন, মই বৰ বিপদত পৰিছোঁ, আপুনি অলপ সহায় কৰিব পাৰিবনে? কওকচোন। মই গাঁৱৰ পৰা আহিছোঁ, ইয়াতে মানে শিলপুখুৰীত মোৰ মামা থাকে, অথনিৰ পৰা বিচাৰি বিচাৰি হাবাথুৰি খাই ফুৰিছোঁ। পৰমেশ্বৰ বৰা মোৰ মামাৰ নাম, আপুনি চিনি পায় নেকি বাৰু? পৰমেশ্বৰ বৰা? হয় হয়, শিলপুখুৰীত থাকে। হয় হয়, আপোনাৰ মামা? হয়, সম্বন্ধীয় মামা। ওখকে চাপৰকে কলাকে বয়কে শকতকে খিনি সেই মানুহজন নেকি? হয় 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 হয়নে? হয় হয় হয়, বলক। চিনি পায় ন? বলক বলক। হেল্ল', আপুনি মিষ্টাৰ শকুনি দুৱাৰাক চিনি পায় নেকি? গীতানগৰ নাইকল বাৰীত থাকে। চাওঁ এড্ৰেছটো। এইটো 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 মিষ্টাৰ শকুনি দুৱাৰা, মোৰ ডেডীৰ ফ্ৰেণ্ড। মই মানে মাইকেল হাজৰিকা, বম্বেত থাকোঁ, বম্বেত। মানে তেখেতৰ মানে শকুনি দুৱাৰাৰ জীয়েকক মই বিয়া কৰাম, চাবলৈ আহিছোঁ। শকুনি দুৱাৰা হ'ব লগা যোৱাই মই। উঠবি উঠবি উঠবি, চিনি পায় নেকি? ধনী মানুহ, ধনী মানুহ ইয়াৰে শকুনি দুৱাৰা। এইমাত্ৰ প্লেনৰ পৰা নামিলোঁ মই। শকুনি দুৱাৰা? শকুনি দুৱাৰা, গীতানগৰ নাৰিকলবাৰীত থাকে, ধনী মানুহ। আচ্ছা, মানুহজন বাৰু ওখকে চাপৰকৈ বগাকৈ কলাকৈ শকতকৈ খিনকে নেকি? ওখকে চাপৰকে মই মানে তেখেতক চিনি ঠিক মানে দেখা নাই, তেখেতে মোক চাই চিনি নাপাব, বহুত দিন মূৰত আহিছোতো, বম্বেৰ পৰা আহিছো। এই মোৰ ঘৰৰ ওচৰতে থাকে। হয় নেকি? ভাল কথা, দেখোন দেখাই দিব। বলা বলা বলকচোন, ওচৰতে থাকে, ভাল মানুহ পালো দেই, ভালে হ'ল ন? গুৱাহাটীত চলিব টেকনিক লাগিব। জানো দে, তই বাহিৰৰ হৈ জানো, মই অসমৰ হৈ নাজানো নেকি? কইলাম এনে। এই কিমান হ'ল? দহ টকা। হে? দহ টকা কি? দহ টকা। মোক কি নতুন বুলি আহিছ নেকি? মই সদায় আহোঁ, এইটো মোৰ মামাৰ ঘৰ, পৰমেশ্বৰ পৰা। আচ্ছা, আপুনি কচু না? কি কচু? কচু কি কচু? ওই যে কচুগুটি, আমার না রিক্সাটা কচুগুটি লই গেছে গিয়া, আইস পর্যন্ত আমি পাইলাম না রিক্সাটা খুঁজে আইরা। এই নহয় মই কচু, মই সেনরাম বড়া, সেনরাম বড়া। হ্যাঁ আচ্ছা, তুমি মামার ঘর, পরমেশ্বর বড়া। আচ্ছা কিমান হল? দশ টাকা দেন। কি দশ টাকা ভাড়া? এই মই সদায় আহো, ল মই দিয়ে। আমি সকাল থেকে ভাড়া মারতেছি দশ টাকা করে, আপনি কি কইলে? নহয় দশ মই দিন নহয়, এই লোক দু টাকা লোক। দুই টাকা? এটা কি আপনি হিংসা বললো? অত দূর থেকে টাইনে আনছি, আপনি আমার দুই টাকা দিবেন? না না না, দুই টাকা এটা দুই টাকা হয় না। মই সদায় গাড়িতে আহো, আজি দেরি হওয়ার কারণে রিক্সা পাইছি। আমার তো রিক্সাই চলাইতেছি, জীবনটা পর্যন্ত এই রিক্সা চালাই চলে টানতেছি। বিয়া করছি, গাদা গিদি নয়টা আছে, আমার বউ আছে তিনটা। কি নাম তোর? তোর নাম কি? আমার নাম শুকুর আলী। হ্যাঁ শুকুর আলী, মুকুর আলী, জি হবো। আর পয়সা লো, দু টাকা লো। আর দুই টাকা দিয়ে আমার পেট চলবো? হ্যাঁ, এখানে গাদা গিদিরে কেরা খাওয়াইবো? হ্যাঁ
বেশি কথা নকবি এক সর দিম কি কইলেন টাই নালাম আপনি রে আর আপনি আমার সর দিবেন এত বড় সাহস হয়ে গেলাম রে ওই বেশি নকবি মুক্তি বলেছ কি মই নতুন বলেছ নাকি মই এই না এই না এই না দুইটা বাড়াও না এক থাপ্পড় দাছি দিম থাপ্পড় মারবেন ও কি থাপ্পড় মারবেন টাই নালছি আপনি রে থাপ্পড় মারবেন আমারে কইলে হয়ে গেল কি মারে দেন মারবে লাগে হ্যাঁ আচ্ছা আপনি এটা কথা কন আপনি যে আমার মারলেন হন থাপ্পড়টা আপনি কি রাগ করে মারছেন না ধামালি করে মারছেন রাগ করে মারছো হ্যাঁ রাগ করে মারছো কি করবি তুই ভালো করে কোন চাই খঙ্গট মারছো কি করবি হ্যাঁ কি করবি খং করে মারছেন হ্যাঁ হ্যাঁ তাহলে ভালোই করছেন কি ভাল করছে ভালোই করছেন কি ভাল করছে তার মানে আমি ধামালি একদম ভালো পাই না এলো দূর হলো দে যা আচ্ছা আচ্ছা ওগো इंडिया पाकिस्तान फाइट बट इंडिया पाकिस्तान मस्ट यूनाइट इंडिया पाकिस्तान बात समझ रहे बिग फिशेस कमिंग एंड ईटिंग स्मॉल फिशेस देयर बिग फिशेस वर स्मॉल फिशेस बिग फिशेस एंड स्मॉल फिशेस बिग फिशेस एंड स्मॉल फिशेस फाइटिंग स्मॉल फिशेस यूनाइट इंडिया पाकिस्तान यूनाइट देन नोबडी इन द वर्ल्ड को का कहते हैं इसको आंख निकाल के से देख सकता है कुत्ते के से अरे फेन आ गए तू फेन आ गए मैं गांव तक आई सिंच में दो राइट मैंने बाप हमसे कर रहे ना हां का कह रहा था मैं मामा के बिचारे से मोर माने परमेश्वर बोला मोर मामा है नहीं नहीं कि बोल रहे थे ठीक है नहीं नहीं कि बोल रहे थे यहां पर आपका ना परमेश्वर रहता है तो कि हम तो बिहार के हैं हमारा लुगाई तो बंगाल के है ना ना शादी हुआ है भैया थोड़ा मौज मस्ती करने के लिए छुट्टी उट्टी ले हालो प्याज का धंधा है भैया हमारा समझ में आ गए ना आपको किंतु आपको समझ में आ गए ना एड्रेस तो कहां है एड्रेस छोड़े ना आपको हम कहां हम कम झूठ बोल रहा है क्या आपको अब परमेश्वर बड़ा का भतीजा है हाय हाय देखिए ऐसा है कि अरे चीनी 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 परमेश्वर बड़ा हाय हाय वो अपना मामा छिलो हाय সুন্দর দেখতে ছিলেন উনি ইয়াতে না থাকে নাকি না এখন তো থাকে না এখানে 6 মাস হয়েছে চলে গেছে কোন কইছে হগে আপকা ঠিক আছে বলতে পারছি না হগে আপকা হগে নু হ্যাঁ তাকে তো দেখে আপ সমাজ গিয়া 6 মহিনা হগে হাম পর নাই রাতা কোন পরমেশ্বর মে সব ওই আপকা জো হয়ে হ্যাঁ আপ আপ যাইয়া তে দেখে আপ কোন কাম নাই আপকা एक तो चला बंगाल या लड़की को शादी कर लिया उसको तू भीतर चला मैं दिखाता तेरे माँ तेरे दीक्षित हम तेरे को चमक चलो मामा हो गया आपका हो गया बहुत हो गया आपका कौन पूछे बंगाल को शादी किया लो तब से हमारा अरे क्या करते हो तो चार दिन आप जाइए हो गया आपका की करूं मैं दिया कौन जाऊं শকুনি দুৱৰা নাৰিকলবাৰী গীতানগৰ তাৰমানে মাইকেল হাজৰিকা ওৰফে চেনিৰাম বৰা বম্বেৰ পৰা ধুনীয়া ছোৱালীৰ ধনী বাপেক মোৰ ভাবি শহুৰ বুঢ়া গীতানগৰ নাৰিকলবাৰীৰ শকুনি দুৱৰা ৰবা হে দেউতাৰ লগত পৰি গ'ল বোলো এনেই
নষ্ট হওয়ার কি আঙুলি কাটি ব্যবহার স্বভাব এর কেতিয়া স্বভাবের কথা পিছত কবা ঘড়ি ফেলে চাইছাম নাই তোমার হবলগিয়া জয় মাইকেল হাজিকা ফ্রম বম্বে আহি পাব সময় হয়ে গেল একটা কথা আপনি পুরোহিতের পর কয়ে আছে যাকছুন যাক প্রথমে গা ধুই দিলাম কলা কলা যোৱা সপ্তাহত গা ধুইছিল হে আর এইটা যতে ততে ঘনি পেলাই সাবুন বিলাক নষ্ট করব নয় নয় কা বাগরে ঠিক করা কা বাগরে ঠিক করা তিনিবার হল রাতিপুৱাৰ পৰা অকল এইবোৰ চাই থকাই মোৰ কাম নহয় নহয় পাকঘৰ চাব লাগিব ঠিক ঠিক তোমাৰ বয় কত গল মানে আমার ছোৱালী শকুন্তলা নাই নাই কত গল এই ৰাতিপুৱা কোনোবা ছোৱালী এজনী ঘৰলৈ গৈছে ছোৱালী ঘৰলৈ গৈছে আজি দিনটোত তাই তাই চাবলৈ আজি মানুহ আহিব আৰু তাই আজি লগৰ ছোৱালী ঘৰলৈ যাব লাগে আহি পাবহি নহয় আহি পাবহি নহয় তাই চাবলৈ বম্বে পৰা এই মাত্ৰ লৰা আহি পাবহি আৰু তাই লগৰ ছোৱালী ঘৰলৈ তলো তলকে ঘূৰি ফুৰিছে ব্যাপার দেখো তা সে ভরি প্রেমর দুনিয়া খনল দুই
নম্বরী হায় কপাল কিমান হল 30 টকা দিব এ ল 50 টকাই ল শ্ৰেণীৰাম বৰা তোৰ কপাল ফুলিল দেই কিবা কৈছে নাই নাই একো কোৱা নাই কিবা দৰকাৰ হ'লে মোক ক'ব হ'ব হ'ব থেংক ইউ
ভীম হাজৰিকা আৰু এই খকুৰি দুৱৰাই এসময়ত একেখন মাহীতে ভাত খাইছিলো বুজিছা? মাহী নহয়, কাহিহে হ'ব নেকি? অঁ, একেখন কাহিতে ভাত খাইছিলো বুজিছা? সেইকাৰণে মানুহে আমাৰ দুয়োটাৰে যোৰাত ৰাম সীতা বুলি কৈছিলে। ৰাম সীতা? সীতা কাক কৈছিলে? তোমাক নে ভীম অংকল? ৰাম সীতা নহয়, ৰাম সীতা নহয়, আমাৰ দুয়োটাৰ যোৰাত কৃষ্ণ অৰ্জুন বুলি কৈছিলে। তাৰপিছত নিশ্চয় আহিছ। তোমাৰ আন্টি আৰু মই বিয়ে পতা নাই, এই বয়স দুবছৰ, তেতিয়া মই বিয়াই পতা নাই। তেতিয়াই ভীমে চাকৰি এটা পাই বম্বেলৈ গুচি গ'ল, তাৰপিছত দেখাত সেই নাই, খালি ফোনেৰে। আহিছে ল'ৰাটো, ইমান সোনকালে হ'বনে? লাহে লাহে হ'ব নহয়। গুড মৰ্ণিং। কি লাগে? নাই মানে ক'ৰবালৈ যোৱা? মই ক'ৰবাত যাওঁ ক'ৰবাত নাযাওঁ আপোনাক কেলে? ওলাই যায় কিবা। অ'কে অ'কে, যাম, বাই। গুড মৰ্ণিং আংকল। চাইকেল মাইকেল, মৰ্ণিং। হ'ব হ'ব, মই বম্বেত এক্সাৰচাইজ কৰোঁ নহয় ৰাতিপুৱা ৰাতিপুৱাই। হেৰি নহয়, আপুনি গেঞ্জিটো পিন্ধি আছে যে। আজিচোন দেওবাৰ, কোন আহিব ঘৰলৈ? তুমিতো ঘৰৰে মানুহ, সেইকাৰণে গেঞ্জিটোকে পিন্ধি আছো আৰু। কিন্তু আপুনি এই গেঞ্জিৰ ওপৰত টাইডাল যে মাৰি আছে, লাইচেঞ্চ বাইচেঞ্চ কোনো আহিও যাব পাৰে দিয়া, সেইকাৰণে পিন্ধি আছো আৰু। অহ, তোমাৰ দেউতাৰ ভীমক মই ফোনেই কৰা নাই, ৰ'ব মই এবাৰ দেউতালৈ ফোন কৰোঁ। এই হ'ব হ'ব, আপুনি কিয় কষ্ট কৰিব লাগে মোক দিয়ক। হেল্ল' দেদি, অঁ মই কালি ভালে ভালে আহি পালোঁ। অঁ এতিয়া মই শকুনি আংকুলৰ তাতে আছোঁ। হা, এই ফাৰ্ষ্ট ক্লাছ, ফাৰ্ষ্ট ক্লাছ বিন্দাজ। অঁ অঁ হয় নেকি? আচ্ছা মাৰ ভালনে? মোৰ নামত কিবা এই বিল চিল আহিছে নেকি? বাকী ফেক্টৰীটো আৰু গাড়ীকেইখন মেনেজাৰক ভালকৈ চাব দিব। হা, অঁ আণ্টি, এই আণ্টি ভাল, আণ্টি ভাল হয় নেকি? এই ইয়াতে মাৰ্কেট গৰম। আৰু শকুন্তলা, শকুন্তলা, হে তোমাক পিছত ক'ম দিয়া। হা, তোমাৰ দেৰি হৈছে হয় নেকি? হয় নেকি? কি আমেৰিকা যাবা এক মাহৰ কাৰণে? হা, তোমাৰ দেৰি হৈছে নেকি? হয় নেকি? থৈছোঁ দিয়া, থৈছোঁ দিয়া, দিয়াচোন দিয়া দিয়া। হেৰা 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 হেৰা, বুজিলে নেকি? গ'ল গ'ল, আমেৰিকা গ'ল। দেউতা, মই ল'ৰা ছোৱালী ঘৰ পাম দেই। ৰচোন ৰ, যাবি নহয়।
ফুৰিবলৈ কিন্তু আমাৰ তাত জেগা আছে। নৈ পাৰ ডালিমি গা ধুই আছে। নৈ পাৰত ডালিমি নহয় মানে সাগৰৰ পাৰ ডালিম খাই খাই যাবি নহয়, অকল যাব নালাগে, আগবঢ়াই দিব নহয়, জয় হে মাইক তাইক অলপ আগবঢ়াই দিয়া। বম্বেত গাড়ী চলাই চলাই আমনি লাগি গৈছেতো, সেইকাৰণে ভাবিছো চাইকেলকে চলাম। ঠিক ঠিক, তুমি বৰ বুদ্ধিমান ল'ৰাহে, চাইকেল চলালে তেলো বাচিল। পিছফালে মাইকেলখন, মাইকেল নহয় চাইকেলখন আছে, লৈ আছে না, আংকেল আহিছো, ভালকে বহি লবা দেই, ভালকে ধৰি ল। হেৰি, এই গাভৰু ছোৱালীজনীক যে এনেকৈ ডেকা ল'ৰা এটাৰ লগত অকলে অকলে পঠাই দিলে কিয়? হেৰা, বৰ ভাল জয়া এটা পালোহে। এ বাদ দিয়ক হে, আজিকালি ল'ৰাবোৰৰ ওপৰত মোৰ অলপো বিশ্বাস নাই। মোৰ আকৌ ছোৱালীবিলাকৰ ওপৰত বিশ্বাস নাই। তথাপিও ক'ৰবাত যদি কিবা এটা হৈ যায় কোনে ৰিক্স ল'ব হে? আহা, যাবলৈ দিয়াচোন, যাবলৈ দিয়া, তেতিয়াহে আন্তৰিকতা বাঢ়িব, গাটোত মানে গৰম গৰম ভাৱ উপজিব, মানে মৰম উপজিব, মানে প্ৰেম ভাৱ জাগি উঠিব। এনে প্ৰেমৰ মণ্ডলটো ওলাইছে, নিজৰ কথা মনত নেপেলাগিলে। সেই যে নদী পাৰত ফুলনি বাগিচাত তুমি যে মোৰ কাৰণে ৰৈ আছিলা। মেনকা মেনকা, চোৱাচোন মই তোমালোকে কি আনিছো, লাফিং ট্ৰেইনৰ নতুন কেছেট লালি পপ ৰোৱা না। মোৰ এতিয়া হাঁহিবলৈ মন নাই, দেৰিকৈ আহি ফুচুলাবলৈ আহিছে। অ' প্লিজ মেনকা প্লিজ, বাৰু কোৱাচোন মেনকা, ধুনীয়া সুগন্ধি থকা চাৰিটা শব্দ কোৱা না। তোমাৰ মুখখন খুব গোন্ধাইছে। কি? অঁ, তোমাৰ লগত মোৰ এতিয়া চুপতি মাৰিবলৈ সময় নাই, মই যাওঁ। মেনকা
মই খাতির তেনে বাহাদুরি নকদু মই খাতির তেনে বাহাদুরি নামে ঘনি কি মজা লাগিব না কতে দিম কামুরি সুপতি মারিস ভাবি সমতে কেরি হে হে মেনকা মেনকা সুকু দুটা তেলকা সেপেতা মুখনি তোর বস পয়সা গালি ন পারিবি লিভার যাই ফাতি তোর উঠ দেখা মে সুমা একো নাই চিন্তা কৰিব নালাগে দেই ঠিক হৈ যাব দেই চিন্তা নকৰিবা ঠিক হৈ যাব ঠিক হৈ যাব ঠিক হৈ যাব পানী খোৱা যেন লাগিছে নেকি
আহিলা যোৱা ৰেষ্ট লৈ অলপ এনজয় কৰা ল'ৰাজন সুন্দৰীৰ লগত যে সোমাই গ'ল সি মোৰ জোঁৱাই কি হ'ল নহয় মই এটা প্ৰব্লেমত পৰিছো প্ৰব্লেম নহয় প্ৰব্লেম এটা ৰ লাগিব হয় নেকি মানে চেনিৰাম বৰা মোৰ লগৰ ল'ৰা মোৰ নাম পানীৰাম বৰা সি আজি মানে এমাই হ'ল ঘৰৰ পৰা অহা তাৰ কোনো সা খবৰ নাইতো গতিকে মই মানে তাৰ এটা মানে প্ৰমাণ এটা কৰিব আহিছোঁ প্ৰমাণ নহয় প্ৰমাণ এটা ৰ লাগিব হাতো লাগিব নেকি নহয় মানে মই মানে সুন্দৰীৰ লগত দেখি মই ভাবিলোঁ চেনিৰামৰ লগত প্ৰেম হ'লেই নেকি প্ৰেম নহয় প্ৰেম এটা ৰ লাগিব ইয়াতো লাগিব বাপৰে ৰাগ দুটা ৰ বেছি হ'ল আই যোৱা যোৱা ইয়াত চেনিমিটাৰ কোনো নাই নাজানো ক'ৰ যদি ফটো এটা চাহ একাপ খাবলৈ নেৰাখিলে কিয় এই বুঢ়া বয়সত এইবিলাক স্বভাৱ এৰ কেইদিনমানৰ পাছত শাহু হবি এক্সকিউজ মি এইটো শকুনি দুৱাৰা ঘৰ হয় নেকি বাৰু মই টিকনি দুৱাৰা শকুনি দুৱাৰা তাৰমানে মই মাইকেল হাজৰিকা বম্বেৰ পৰা আহিছো বম্বে মাইকেল বম্বে তাৰমানে মোৰ মানে মাইকেল হাজৰিকা চেনিৰাম বৰাক চিনি পোৱা পানীৰাম ৰাভাৰ বন্ধু নহয় মানে নদী পাৰ ডালিমি নহয় মানে মই চুপ দেউতা চুপ তই মানে মই থা তই কিয় ইমান ডাঙৰ ফাঁকি দিলি নহয় এই মানুহজনীক এই মানুহজনীৰ হাত তই কিয় চেঁচা পানী ঢালিলি সেই ছোৱালীজনী সেই ছোৱালীজনী জীৱনটো তই কিয় কিয় ধ্বংস কৰিবলৈ গৈছিলি আংকুল মোৰ আচল আংকুল বুলি নেমাতিবি তই মোক তই আংকুল বুলি নেমাতি ৰ'বচোন ৰ'ব আংকুল মোৰ আচল কথাটো শুনকচোন নেমাতিবি মোক আংকুল বুলি নেমাতিবি তই যদি মোক লুটিবলৈ বিচাৰিছিলি আপোনালোকৰ লগত লগ পাই মোৰ নিজৰ আইবু পাই বুলি ভাবিছিলো মোৰ নিজৰ আইবু পাই নাই পাৰিলে মোক ক্ষমা কৰি দিব মোৰ ভুল হৈছে মই যাওঁ
ये शकुनी द्वार का घर है क्या? माइकल अजय क्या यहीं पे रहता है? अश्नी, अरे, अरे की खबर तू? गुटे गुहाटी खोल तो पर पिसारी पुरी चू। तू कुनु खा खबर नहीं जा? ए हेविला बहुत कसा दे। तू पिसत लहले कम। इतने का कौन सा? घोले? घोल लोई? ओ, तापुने बहुत भालो। तात अभाव ना है, अखंडी ना है, फुटु अमी ना है। तात दुनिया दुनिया स्वाली वसे। হকুন্তলা তুমি কি বুলি ভাবিছা মোক এই থৈ তুমি ভাল কাম কৰা বুলি ভাবিছা নেকি তোমাৰ অবিহনে মই কেনেকৈ জীয়াই থাকিম বাৰু তাৰ মানে হকুন্তলা যা বুলি কৰি তই গুচি যাবিনে মই তোক চৰটা মাৰিব নোৱাৰোনে নিজৰ বাপেকৰ নিজৰ বাপেকৰ চৰটা তই সহ্য কৰিব নোৱাৰ আৰু মই তোক আৰু মই মাৰ মুখ কলে আমাৰ শাসন তই বোলা বাবা ঘৰলৈ বোলা কিন্তু মাইকেল কোন মাইকেল কোন মাইকেল খেলাম তত্ত মানে এজনী ছোৱালী আহিল হাতত এটা কেঁচুৱা সেইজনী কোন জান সেই লম্পট মাইকেলৰ অবৈধ ঘৰিয়েক সেই লম্পটটোৱে বাপেকক নজনাকৈ মনে মনে বম্বেত বিয়া পাতি পোৱালীৰ বাপেক হ'ল আৰু সেই ঢেকেটোলৈ মই মোৰ ছোৱালীক বিয়া দিম তাতকৈ তাতকৈ তই বহুত ভাল বোপাই তই বহুত ভাল দেউতা এতিয়াৰ পৰা ফটো আমিবোৰ কমাবি হ'ব হ'ব এতিয়া ইয়াত সময় নষ্ট কৰি লাভ নাই সোনকালে চেনীৰ গাঁৱলৈ গৈ কথা বতৰা পাতিবগৈ লাগে পানী আম বলা পানী বল বল ৰ মই অকলে অহা নাই নহয় হেৰা শুনিছা তই মোক ক্ষমা কৰি দিবি দেই এই যে ডালিমি যে বঙালীটোলৈ পলাই যোৱা বুদ্ধিটো ময়ে সাজিছিলো লালিপপ এটা খাবা